নিউজ চেনেললৈ আপোনালোকক স্বাগতম জনাইছো। অসমৰ বাবে ভাল খবৰটো হ'ল যে অসমৰ পৰ্যটনৰ ব্ৰেণ্ড এম্বাছাডৰ প্ৰিয়ংকা চোপ্ৰাই অসমৰ বানপানীৰ প্ৰতি অৱশেষত দৃষ্টি নিক্ষেপ কৰিছে। অলপতে ডেছি গাৰ্ল প্ৰিয়ংকা চোপ্ৰা আৰু তেখেতৰ স্বামী নিক জনাছে এক টুইটাৰ যোগেৰে সমগ্ৰ বিশ্ববাসীক অসমৰ বানপানীৰ প্ৰতি সাহায্য তথা সহায় সহযোগিতা কৰিবৰ বাবে এক আহ্বান জনায়। প্ৰায় শতাধিক লোকৰ মৃত্যুৰ পিছত অসমৰ বানপানীয়ে লাহে লাহে সমগ্ৰ বিশ্বৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে। যদিও ভাৰতবৰ্ষৰ মেইন ষ্ট্ৰীম মিডিয়াবোৰে এতিয়াও অসমৰ বানপানীক গুৰুত্ব সহকাৰে লোৱা নাই, তথাপিও অলপতে অসম সন্তান অৰ্ণৱ গোস্বামীয়ে ৰিপাব্লিক চেনেলৰ যোগেৰে অসমৰ বানপানীৰ ওপৰত এক আলোচনা চক্ৰ আগবঢ়ায়। ইয়াৰ উপৰিও অসমৰ সুসন্তান আদিল হুছেইন দেৱেও সমগ্ৰ বিশ্বৰ আগতে অসমৰ বানপানীৰ সমস্যাৰ বিষয়ে তেওঁ সমগ্ৰ বিশ্বৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ চেষ্টা কৰি আছে। আশা কৰিছোঁ খুব সোনকালেই কেন্দ্ৰীয় চৰকাৰে অসমৰ বানপানীক এক ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰি বছৰ বছৰ ধৰি অসমৰ ৰাইজে ভুগি অহা এই যাতনাৰ পৰা মুক্তি দিবলৈ চেষ্টা কৰিব।